গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল আর মই আজি আহিছো আকো মানে দুদিন আগত ভিডিওটো দিয়া হৈছে আপোনালোকে দেখা পাইছে সাকে হেতু মোৰ ভাগিনৰ বার্থডে আছিলে আৰু আজি মোৰ হাজবেণ্ডৰ বার্থডে সো হাজবেণ্ডক মানে সারপ্রাইজ দিবৰ কাৰণে ৰেডি হৈ আছো এতিয়া 10:30 বাজিছে তো মই এতিয়া বনাই আছো অকমান প্লাউ তো ৰাতি ফ্ৰেণ্ডক দিবৰ কাৰণে জুনে জুনে আহে মানে ৰাতি সারপ্রাইজৰ কাৰণে সো হিহঁতক মানে প্লাউ মিঠাই আৰু কিবা কিবি এনেকৈ ঠাণ্ডা চাণ্ডা মিলাই কেনে দিম আৰু এতিয়া মোৰ পোলাও বনোৱা ৰেডি হৈ গ'ল আৰু এতিয়া মানে অকমান মনটো বেয়া লাগিছে কাৰণ হাবিৰ কাৰণে গিফ্ট আনিব কৈছিলোঁ সিহঁতে গিফ্ট নাপালে আৰু ভাবিলোঁ কি কেকটো লৈ আহিব বুলি ক'ম কিন্তু সিহঁতে কৈছে তুমি কেকটো দিব নালাগে আজি আমিয়ে দিম সেইটো কাৰণে মোৰ ফালৰ পৰা কেকটোও দিয়া নহ'ল আজি সঁচাকৈ গাইছ মোৰ দিন বেয়া মোৰ গিফ্টটো মানে গিফ্ট নাপালে সেই যি আনিব দিছিলোঁ তাকে নাপালে Happy birthday to you. Happy birthday, dear Kubu. Happy birthday. Itu apa nak ni? জুৱাৰাতি মই ছাৰপ্ৰাইজ দিছিলোঁ তো আজিয়ে মোক হাবি দিছে কিন্তু বাৰ্থডে তেওঁ আছিলে তো ছাৰপ্ৰাইজ মোৰ কাৰণে মানে এইটোৱে হৈছে যে তেওঁ আজি মোক বাহিৰত ডিনাৰ কৰাব নিব চ' কৈছে আৰু তুমি ৰেডি হোৱা আমি বাহিৰত আজি ভাতটো বাহিৰত খাম তো মই ৰেডি হৈ গ'লোঁ অলৰেডি তো মই চিম্পল মেকআপ কৰিছোঁ আৰু ক'ত লৈ যাব এতিয়া মোক কোৱা নাই আৰু য'ত যাম মইতো আপোনালোকক দেখাই থাকিম আহক বাৰু ক'ত লৈ যায় চাওঁ এতিয়া আমি আহি আছোঁ ৰাস্তাতে আছোঁ গোটেই ঘৰৰ ফেমিলি আহিছোঁ এইটো বেটী এই বা আছে মোৰ লগত ভাগিনো আছে মোৰ লগত এনে আকৌ গাড়ী চলাই আছে ফাইনেলি আমি আহি পাইছোঁ আৰু লৈ আহিছে এতিয়া আমাক মানে চিল্ক পুখুৰী উৰুকা চ' উৰুকাৰ ভিতৰত মই দেখাই আছোঁ আপোনালোকক আমি এণ্ট্ৰি কৰিছোঁ উৰুকাত জাপিও লগাই থৈ দিছে ভিতৰত সোমাই আহিলোঁ আমি আৰু সোমায়ে দেখিছোঁ মেখেলা চাদৰ পিন্ধি ধুনীয়া ৰবট এজনী খাৰা হৈ আছে আৰু ইয়াতে ধুনীয়াকৈ পিতলৰ বাচন বৰ্তনবোৰ ডেক'ৰেশ্যন কৰাই আছে আৰু মই দেখাই থাকিম আপোনালোকক ইয়াতে ভীম থালিও পোৱা যায় দেই আৰু বহুতে বেছি ধুনীয়াকৈ সজাই থৈ দিছে ইয়াতে আৰু আমি যিহেতু বাৰ্থডেৰ কাৰণে আহিছোঁ সেইটো কাৰণে ইয়াতে বাৰ্থডে ডেক'ৰেশ্যন কৰাই আছে তো আমি ইয়াতে বহিম বাকেটত লগাই থোৱা আছে নিজে গৈ পেলাই লৈ আহিব লাগিব দেই চব আজি আমাক বুজাই দি আছে ইয়াতে কি খোৱা হয় কি নহয় তাৰ ভাত খোৱাৰ পাছত আমাৰ এটা চুইট ডিছ আছে এতিয়া আমাক ধুনীয়াকৈ ইয়াতে চেনিটাইজাৰ কৰাই লৈছে থৈকেৰা পানী অকণমান টেঙা আছে এইটো মই অহা নাছিলোঁ ফাৰ্ষ্ট টাইম আহিছোঁ কিন্তু মোৰ লগৰবিলাকে আহিছিলে মোক কৈছিলে যে তুমি গ'লে উৰুকাত যাবা উৰুকাত বহুত টেষ্টি হয় খানাটোত তো ফাইনেলি মই আজি হাজবেণ্ডৰ জৰিয়তে উৰুকা আহিছোঁ তো খাবৰ কাৰণে এক্সাইটমেণ্ট হৈ আছোঁ তো থেংক ইউ ভাবি এতিয়া আনিছে চুইট কৰ্ণ যিহেতু মোৰ বহুত বেছি ফেভৰেট হয়
আৰু ইয়াতে সুইট কৰ্ণটো বহুত টেস্টি পাইছো মই কোকো উঠাই খোৱা জানা খোৱা গৰম আছে লাহে লাহে খাবা জানা টেস্টি লাগিছে ও এটো নিছিলা মাছৰ পকৰা এয়া গরম হবলৈ দি গৈছে ফাগুন মাছ লোকেল হয় এটো লোকেল মাছ খাবলৈ দিব মাই গড কি জায়গাত আহিছো গুটে লোকেল বস্তু দিব এবাৰ বার্থডে বক দেখাই দিও যেহেতু আমাক লৈ আহিছে উৰুকা থ্যাংক ইউ মোৰ পালা এতিয়া দিছে চিকেন টম গরম গরম আছে বুয়া তো আমার ডিনার রেডি হৈ গৈছে এয়া সালাড আছে ডাইল আৰু এটো কি হয় হ্যাঁ ও মাছৰ পেটু হয় ন আৰু এটো চিকেন বেগানা সাল চিকেন বেগানা দি ভাল ও চিকেন বেগানা আৰু ওপৰত গুটে আচাৰৰ আইটেম আছে ও ডাইল ন এটো ডাইল ও পিটিকা ইয়াতে কচু টকারি দাইল মোড়া তারপর এয়া ভাত রেডি করে আছে গরম গরম তো আমার ফ্যামিলি খাওয়া স্টার্ট করেছে এইটু মাটি মাহর ডাইল আর এইটু সবজি পটল আলু সবজি বহুত টেস্টি হবে ইয়াতে মাছের আইটেম আছে এইটো চিকেন হয় ন এইটো চিকেন এই মাছ কিহেৰে বনাইছে সৰিয়হৰে মাছ বনাইছে তো এতিয়া খাই কেনে কৈ আছোঁ বাৰু খোৱাত কেনেকুৱা হৈছে বাইদেউ আমাৰ পৰা হেল্প কৰি জানা লোৱা প্লেট লোৱা ল'বা লোৱা এতিয়া মোৰ প্লেটখন লৈ আহিলোঁ খাবৰ কাৰণে আপোনালোকক দেখাই আছোঁ কি কি লৈছোঁ ভাত লৈছোঁ এইটো কচু এইটো মাটিমাহৰ দাইল সালাদ নেমু আচাৰ এইটো মাছৰ মানে পেটুৰে বনাইছে আৰু এইটো মানে বেগেনাৰ চপ আৰু এইটো আলু পিটিকা আলু ফ্ৰাই আৰু এইটো মানে কলা বেগেনা আৰু এইটো মানে মুৰ্গী বনাইছে তো তো পাতত মই একো নাই গোটেই খাম গোটেই খাম খাম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ খাব পেট ভৰি গৈছে ইমানবোৰ আইটেম চব মোৰ হৈ গ'ল আৰু এতিয়া মানে মই চিট খাম মিঠাই খাম তো হাতখন ধুই লওঁ প্ৰথমতে তো মিঠাই লৈ আহিছোঁ খাজুৰটো বহুত টেষ্টি হয় এইটো চেনি আৰু মানে ময়দাৰে বনায় তো উৰুকাত এইটো বনায় স্পেচিয়েলি বহুত টেষ্টি হয় খাবলৈ যোনে যোনে উৰুকাত অহা নাই আহিবচোন এবাৰ ট্ৰাই কৰিব ইয়াৰে মানে গোটেইখিনি বস্তুৱে মই পাৰফেক্ট পাইছোঁ আৰু বহুত বেছি ভাল লাগিছে খোৱাৰ পৰা আৰু মানে যিমানখিনি যি কৰিব লাগে এভৰিথিং বহুত ভাল যোনে যোনে অহা নাই এবাৰ হ'লেও ট্ৰাই কৰিব কাৰণ মই আহিছোঁ মই বহুত ভাল পাইছোঁ ইয়াতে বহুত টেষ্টি হালোৱাটো ইয়াৰে বহুত ধুনীয়াকৈ বনাইছে এতিয়া আমাক পিতলৰ বটাত চকলেট চেনি আৰু চফ খাবলৈ দিছে মই নাজানো বাৰু আপোনালোকৰ ফালে কি কয় কমেণ্টত জনাব আমাৰ এইটো ফালে এখনো বটায়ে বুলি কয় সবচে ভাল লগা বস্তু মোৰ এইখন আছিলে ফেমিলি ফটো উৰুকাৰ পৰা গিফ্ট দিয়া হৈছে তো মোৰ বহুত বেছি ভাল লাগিছে খোৱা হৈ গ'ল আমি যাব ওলাইছোঁ লগতে খুৰীৰ বহুত মৰমো পাইছোঁ নেক্সট টাইম আহিম বাৰু খুৰী ঠিক আছে তো খুৰীক এৰিলো খুৰীৰ কাৰণে নেক্সট টাইম আহিম খুৰী বাই গুড নাইট আহিছোঁ বাই বাই গুড নাইট